গুৰুত্বপূৰ্ণ খবৰ। প্ৰদেশ বিজেপিৰ লগতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এইবাৰ আক্ৰমণ কৰিছে ৰকিবুল হুছেইনে। ৰকিবুল হুছেইনে মন্তব্য কৰি কৈছে যে অসমত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা থাকিলে অসমত কংগ্ৰেছ চৰকাৰ অহাটো খাটাং। লগতে কৈছে যে ডুপ্লিকেট বিজেপিৰ অত্যাচাৰত বহু বিজেপিৰ বিধায়কে এইবাৰ কংগ্ৰেছত আহিবলৈ যুঁজা চলাইছে। আৰু এই সম্পৰ্কত জনাব বিচাৰিছোঁ এইবাৰ সবিশেষ তথ্য। হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী থাকিলে অসমত কংগ্ৰেছ চৰকাৰ অহাটো খাটাং। হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ থাকিলে কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ গঠন হোৱাটো নিশ্চিত। বহু বিজেপি নেতা বিধায়কে কংগ্ৰেছৰ সৈতে যোগাযোগ কৰি আছে, এই মন্তব্য ৰকিবুল হুছেইনৰ। 2026ত অসমত কংগ্ৰেছে চৰকাৰ গঠন কৰিব বুলি দাবী কৰিছে ৰকিবুল হুছেইন। ডুপ্লিকেট বিজেপিৰ অত্যাচাৰ সহিব নোৱাৰি কংগ্ৰেছলৈ আহিব বহু বিজেপি বিধায়ক। বহু বিজেপি নেতাই মুকলিকৈ কংগ্ৰেছলৈ অহাৰ কথা প্ৰকাশ কৰিছে, মন্তব্য ৰকিবুল হুছেইন। কংগ্ৰেছ অফিচৰ খবৰ লোৱাতকৈ ৰাজ্যৰ বানপানীৰ খবৰ লওক মুখ্যমন্ত্ৰীয়ে। বিজেপিৰ ফাঁকি মৰা ৰাজনীতিক দেশৰ জনতাই বিশ্বাস নকৰে, এই মন্তব্য কৰিছে ৰকিবুল হুছেইনে। ৰাজ্যৰ জাতি জনগোষ্ঠীৰ মানুহে মুখ্যমন্ত্ৰীক বেয়া পাইছে। বিজেপি নেতাৰ কংগ্ৰেছৰ গমনৰ খবৰক লৈ ৰকিবুল হুছেইনৰ বিস্ফোৰক মন্তব্য। আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, ৰকিবুল হুছেইনৰ এইবাৰ বিস্ফোৰক মন্তব্য প্ৰদেশ বিজেপিৰ লগতে অসমৰ মুখ্যমন্ত্ৰীক সাঙুৰি। এবাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হৈ থাকিলে কংগ্ৰেছৰ চৰকাৰ অহাটো খাটাং বুলি তেওঁ উল্লেখ কৰিছে। হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ থাকিলে কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ গঠন হ'বই। বহু বিজেপি নেতা বিধায়কে কংগ্ৰেছৰ সৈতে যোগাযোগ কৰিছে, 2026ত অসমত কংগ্ৰেছ চৰকাৰ গঠন বা অসমত কংগ্ৰেছে চৰকাৰ গঠন কৰিব বুলি দাবী কৰিছে ৰকিবুল হুছেইন। লগতে কৈছে যে ডুপ্লিকেট বিজেপিৰ অত্যাচাৰত থাকিব নোৱাৰি বহু বিজেপি নেতা বিধায়কে কংগ্ৰেছৰ সৈতে যোগাযোগ কৰিছে, তেওঁলোকে কংগ্ৰেছলৈ আহিবলৈ বিচাৰিছে। ইয়াত ডুপ্লিকেট বুলি কাক কৈছে হয়তো আপোনালোকে নিশ্চয় বুজি পাইছে। আৰু কৈছে যে এই ডুপ্লিকেট বিজেপিৰ অত্যাচাৰত থাকিব নোৱাৰি বহু বিজেপিৰ নেতাই কংগ্ৰেছৰ সৈতে যোগাযোগ কৰিছে। লগতে কৈছে যে কংগ্ৰেছৰ অফিচৰ যিসমূহ কথা এই কথা বতৰাবিলাক খবৰ ৰখাতকৈ অসমৰ ৰাজ্যৰ বানপানীৰ খবৰ লওক মুখ্যমন্ত্ৰীয়ে বুলি তেওঁ মন্তব্য কৰিছে। এবাৰ ৰকিবুল হুছেইনৰ মন্তব্যটো আমি পোনে পোনে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। মন্তিবলৈ পৰা নাই, মই অলপ বিজেপিৰ নেতা, অৰিজিনেল বিজেপিৰ নেতা হয়, ডুপ্লিকেটখিনিৰ কথা কোৱা নাই। এতিয়া এই যে বিজেপিত ডুপ্লিকেট বিজেপিৰ অত্যাচাৰত সহিব নোৱাৰি আহিব খুজিছে সেইসকলক আহিলেতো আমি ল'ব লাগিব, বহুতক চাই চিতি। ইমানজনমান আহিব দিয়কচোন, বহুত আহিব, বহুত এমএলএটো আপুনি অপেনলি কৈ আছে দেখোন আহিম বুলি, কিন্তু লোকঢাকটো কৰা নাই তেওঁলোকে, বিদ্ৰোপ কৰিছে। তেওঁলোক তেওঁৰ কথাটো মই ইমান নাজানো, তেওঁ কিবা হেৰি কৈ আছে, কিন্তু কংগ্ৰেছলৈ আহিবলৈ নাহে মই নাজানো, মই নাজানো। মই এতিয়া আপোনাৰ পৰা সুধিলোঁ, মই মানে কেইদিনমান এই পানীয়ে টানি আছোতো, এই খুচুৰা কথাবিলাকত মন দিবলৈ পৰা নাই। মই অলপ মানুহে পানীত আছে, ইত আছে, কোৰ এইবিলাক খুচুৰা কথা। আকৌ মুখ্যমন্ত্ৰীয়ে কৈছে আমাৰ আমাৰ বোলে আমাৰ আমাৰ কংগ্ৰেছ অফিচত কি আছে তেওঁ গম পায়। মুখ্যমন্ত্ৰী সেইবিলাক কাম নেকি কওকচোন, কোৰ মুখ্যমন্ত্ৰী এতিয়া বানপানী কথা ক'ব লাগে, এই হত্যাবিলাক হৈ আছে, ড্ৰাগছ হৈ আছে, সেইবিলাক খবৰ ল'ব লাগে। কংগ্ৰেছ অফিচৰ ভিতৰত কি হ'ল সেই কথাটো মুখ্যমন্ত্ৰীৰ কাম নাই নেকি? নাই, এনেধৰণৰ মুখ্যমন্ত্ৰী, আগৰ মুখ্যমন্ত্ৰী এইবিলাক কৰিব নেকি মোক কওকচোন? খুচুৰা কথাত তেওঁৰ দাম বহুত সময়। এতিয়া বানপানীৰ সমস্যা নাইকিয়া কৰা, গৰাখহনীয়া সমস্যা নাইকিয়া কৰা, ড্ৰাগছ নাইকিয়া কৰা, এইবিলাক আপোনাৰ ভয় ভীতিটো নাইকিয়া কৰা, সেইবিলাক তেওঁৰ কাম নহয়। তেওঁৰ কাম হ'ল যে কংগ্ৰেছৰ ভিতৰত কি হৈছে সেইটো মানুহে, এতিয়া মোৰ লগত কি হৈছে, মোৰ লগত থকা দেখোন তেওঁৰ পুলিচৰ দুই এজন মানুহক কৈ দিলেই তেওঁ গম পোৱা যায়। তেওঁৰ ঘৰত যে কি হৈ আছে মই গম পাওঁ, তেওঁৰ ঘৰত যে কি হৈ আছে, ক'ত কেনেকৈ মোবাইল নলৈ তেওঁৰ ঘৰত কোন যায়। 26ত কিন্তু ৰাইজে তেওঁক একে তলিয়োদন কৰি দিব 26ত। অঁ, মই এটা নকওঁ যে বিজেপিক মানুহে ইমান বেয়া পাইছে বুলি, কিন্তু হিমন্ত বিশ্ব শৰ্মা যদি মুখ্যমন্ত্ৰী থাকে, আজিৰ তাৰিখত মই আপোনাৰ বজালিত মই আজি আপোনাক ক'লোঁ, আপোনালোকে লিখি ৰাখক যে কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ হোৱাটো খাটাং যদি হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ থাকে, খাটাং। কাৰণ মই বহুতত কৈছোঁ, এতিয়াও ক'ম যে সামগ্ৰিকভাৱে জনজাতি মানুহখিনিয়ে তেওঁক বেয়া পাইছে, বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে বেয়া পাইছে, এই উদ্ধনদালি এই কথা বতৰাবিলাক মানুহে বেয়া পাইছে, বস্তু বাহিনীৰ দাম বাঢ়িছে, সমাজত অশান্তি হৈছে, এই ধৰণৰ ড্ৰাগছ আৰু তীৰৰ
প্ৰকোপত মানুহ থাকিব নোৱাৰা হৈছে, যাৰ যাৰ জীয়েক যাৰ পৰিয়ালৰ মানুহ এনেদৰে ড্ৰাগছৰ দ্বাৰা আপোনাৰ আসক্ত হৈ মৃত্যুবৰণ কৰিছে প্ৰত্যক্ষ পৰোক্ষভাৱে তেওঁলোকে গম পাইছে। গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দিনত মানুহ যে বিভিন্ন ক্ষেত্ৰত অশান্তিত আছে সেই কথাটো আজি দিনৰ পোহৰৰ দৰে স্পষ্ট। আৰু গতিকে তেওঁ যদি মুখ্যমন্ত্ৰী হৈ থাকে, মই ক'ব নালাগিছিল, আকৌ তেওঁক মুখ্যমন্ত্ৰী আঁতৰাই দিলে আকৌ আমাৰ আকৌ অলপ বেয়াও হৈ যাব পাৰে। গতিকে মুখ্যমন্ত্ৰী হৈ যদি থাকে তেওঁৰ নেতৃত্বত, তাত যে কংগ্ৰেছৰ নেতৃত্বত যে অসমত চৰকাৰ হ'ব সেই কথাটো স্পষ্ট। আপোনাক কৈ দিলেতো আপোনাৰ গোটেইটো জানিয়ে যাব সংখ্যাটো। তেওঁ যদি বাৰেৰে আমি তেৰেৰে, তেওঁ যদি বাৰেৰে, এতিয়াতো মই ক'বই খোজা নাই, এতিয়া মই গাড়ীৰ পৰাই আপোনাৰ বহুতে কথা পাতি আছে আমাৰ গাড়ীতে বহুত। আপোনাক কৈ দিলে বেলেগে, মই ক'লে অকল সেইটোকে কমে ৰঙা আমাৰ বিজেপিৰ নেতা, অৰিজিনেল বিজেপিৰ নেতা হয়, ডুপ্লিকেটখিনিৰ কথা কোৱা নাই। এতিয়া এই যে বিজেপিত ডুপ্লিকেট বিজেপিৰ অত্যাচাৰত সহিব নোৱাৰি আহিব খুজিছে সেইসকলক আহিলেতো আমি ল'ব লাগিব, বহুতক চাই চিতি দিয়কচোন, বহুত আহিব, বহুত এম এল এ, এম এল এটো আপুনি অপেনলি কৈ আছে দেখোন আহিম বুলি, সেইটো লোকঢাকটো কৰা নাই তেওঁলোকে, বিদ্ৰোহ কৰিছে। তেওঁলোক তেওঁৰ কথাটো মই ইমান নাজানো, তেওঁ কিবা হেৰি কৈ আছে, কিন্তু কংগ্ৰেছলৈ আহিবলৈ নাহে মই নাজানো, মই নাজানো। মই এতিয়া আপোনাৰ পৰা সুধিলোঁ, মই মানে কেইদিনমান এই পানীয়ে টানিয়ে আছোতো, এই খুচুৰা কথাবিলাকত মন দিবলৈ পৰা নাই মই অলপ। মানুহে পানীত আছে, ঈদ আছে, কোৰ এইবিলাক খুচুৰা কথা। আকৌ মুখ্যমন্ত্ৰীয়ে কৈছে আমাৰ আমাৰ বোলে আমাৰ আমাৰ কংগ্ৰেছ অফিচত কি আছে তেওঁ গম পায়। মুখ্যমন্ত্ৰী সেইবিলাক কাম নেকি কওকচোন, কোৰ মুখ্যমন্ত্ৰী এতিয়া পানপানী কথা ক'ব লাগে, এই হত্যাবিলাক হৈ আছে, ড্ৰাগছ হৈ আছে, সেইবিলাক খবৰ ল'ব লাগে। কংগ্ৰেছ অফিচৰ ভিতৰত কি হ'ল সেই কথাটো মুখ্যমন্ত্ৰীৰ কাম নাই নেকি? হয় এনেধৰণৰ মুখ্যমন্ত্ৰী, আগৰ মুখ্যমন্ত্ৰী এইবিলাক কৰিব নেকি মোক কওকচোন? খুচুৰা কথাত তেওঁৰ দাম বহুত সময়, এতিয়া বানপানীৰ সমস্যা নাইকিয়া কৰা, গৰাখহনীয়া সমস্যা নাইকিয়া কৰা, ড্ৰাগছ নাইকিয়া কৰা, এইবিলাক আপোনাৰ ভয় ভীতিটো নাইকিয়া কৰা, সেইবিলাক তেওঁৰ কাম নহয়। তেওঁৰ কাম হ'ল যে কংগ্ৰেছৰ ভিতৰত কি হৈছে সেইটো মানুহ, এতিয়া মোৰ লগত কি হৈছে, মোৰ লগত থকা দেখোন তেওঁৰ পুলিচৰ দুই এজন মানুহক কৈ দিলেইতো গম পোৱা যায়, তেওঁৰ ঘৰত যে কি হৈ আছে মই গম পাওঁ, তেওঁৰ ঘৰত যে কি হৈ আছে, ক'ত কেনেকৈ মোবাইল নলৈ তেওঁৰ ঘৰত কোন যায়। ছাব্বিছত কিন্তু ৰাইজে তেওঁক একে তলিয়োদন কৰি দিব ছাব্বিছত। অঁ মই এটা নকওঁ যে বিজেপিক মানুহে ইমান বেয়া পাইছে বুলি, কিন্তু হিমন্ত বিশ্ব শৰ্মা যদি মুখ্যমন্ত্ৰী থাকে, আজিৰ তাৰিখত মই আপোনাৰ বজালিত মই আজি আপোনাক ক'লোঁ, আপোনালোকে লিখি ৰাখক যে কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ হোৱাটো খাটাং যদি হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ থাকে, খাটাং। কাৰণ মই বহুতত কৈছোঁ, এতিয়াও ক'ম যে সামগ্ৰিকভাৱে জনজাতি মানুহখিনিয়ে তেওঁক বেয়া পাইছে, বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে বেয়া পাইছে, এই উদ্ধনদালি এই কথা বতৰাবিলাক মানুহে বেয়া পাইছে, বস্তু বাহিনীৰ দাম বাঢ়িছে, সমাজত অশান্তি হৈছে, এই ধৰণে ড্ৰাগছ আৰু তীৰৰ প্ৰকোপত মানুহ থাকিব নোৱাৰা হৈছে, যাৰ পিতেক যাৰ জীয়েক যাৰ পৰিয়ালৰ মানুহ এনেদৰে ড্ৰাগছৰ দ্বাৰা আপোনাৰ আসক্ত হৈ মৃত্যুবৰণ কৰিছে প্ৰত্যক্ষ পৰোক্ষভাৱে তেওঁলোকে গম পাইছে। গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দিনত মানুহ যে বিভিন্ন ক্ষেত্ৰত অশান্তিত আছে সেই কথাটো আজি দিনৰ পোহৰৰ দৰে স্পষ্ট। আৰু গতিকে তেওঁ যদি মুখ্যমন্ত্ৰী হৈ থাকে, মই ক'ব নালাগিছিল, আকৌ তেওঁক মুখ্যমন্ত্ৰী আঁতৰাই দিলে আকৌ আমাৰ আকৌ অলপ বেয়াও হৈ যাব পাৰে।